মৰিয়নি ৰেল জংচনত পিষ্টল জব্দ, নাগালেণ্ড আৰক্ষীৰ জোৱানক গ্ৰেপ্তাৰ। গণৰাজ্য দিৱসৰ আগদিনা মৰিয়নি জংচনত পিষ্টল জব্দ হোৱাৰ লগে লগে হাহাকাৰ লাগিল ৰেল আৰক্ষীত। প্লেটফৰ্মৰ স্কেনাৰত ধৰা পৰা পিষ্টল জব্দ কৰি ৰেল আৰক্ষীয়ে জেৰা চলালে সৰবৰাহকাৰীক। জেৰাত পোহৰলৈ আহিল সৰবৰাহকাৰীৰ পৰিচয়, নাম থেবলাল ঠাকুৰ। বিহাৰৰ থেবলাল ঠাকুৰ কৰ্মৰত হৈ আছে নাগালেণ্ড পুলিচত। মুকক্সাঙৰ আৰক্ষী অধীক্ষকৰ দেহৰক্ষী থেবলাল ঠাকুৰ 20 বছৰ পূৰ্বে 5,000 টকাৰে .22 পিষ্টলটো কিনা বুলিও ভাষ্য থেবলাল ঠাকুৰৰ। পাছে পিষ্টল লৈ বিহাৰৰ শিৱানত থকা ঘৰলৈ যাবলৈ ওলাওঁতেই ৰেল আৰক্ষীৰ জালত পৰিল থেবলাল ঠাকুৰ। মুকক্সাঙৰ পৰা মৰিয়নি জংচন পোৱাৰ বাটত আছে আৰক্ষীৰ 3টা তালাচী চকী, সুতাফলা সীমান্ত নিৰীক্ষণ চকী, নিউ সোণোৱাল তালাচী চকী আৰু মৰিয়নি থানাৰ আৰক্ষীৰ বেহুফালেই। পিষ্টল লৈ কেনেকৈ থেবলাল ঠাকুৰ উপস্থিত হ'ব পাৰিলে ৰেল জংচনত, এই প্ৰশ্নৰ উত্তৰ দিব পাৰিবনে সংশ্লিষ্ট আৰক্ষীয়ে? গণৰাজ্য দিৱসৰ আগদিনা বিহাৰলৈ অবৈধ পিষ্টল সৰবৰাহ কৰিব খুজি নাগালেণ্ড আৰক্ষীৰ জোৱান ধৰা পৰা ঘটনাই জোকাৰি গৈছে অসম আৰু নাগালেণ্ড আৰক্ষী। নকচাৰীৰ পৰা জ্যোতি প্ৰসাদ গগৈৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। মৰিয়নি ৰেল জংচনত পিষ্টল জব্দ, নাগালেণ্ড আৰক্ষীৰ জোৱানক গ্ৰেপ্তাৰ। গণৰাজ্য দিৱসৰ আগদিনা মৰিয়নি জংচনত পিষ্টল জব্দ হোৱাৰ লগে লগে হাহাকাৰ লাগিল ৰেল আৰক্ষীত। প্লেটফৰ্মৰ স্কেনাৰত ধৰা পৰা পিষ্টল জব্দ কৰি ৰেল আৰক্ষীয়ে জেৰা চলালে সৰবৰাহকাৰীক। জেৰাত পোহৰলৈ আহিল সৰবৰাহকাৰীৰ পৰিচয়, নাম থেবলাল ঠাকুৰ। বিহাৰৰ থেবলাল ঠাকুৰ কৰ্মৰত হৈ আছে নাগালেণ্ড পুলিচত। মুকক্সাঙৰ আৰক্ষী অধীক্ষকৰ দেহৰক্ষী থেবলাল ঠাকুৰ 20 বছৰ পূৰ্বে 5,000 টকাৰে .22 পিষ্টলটো কিনা বুলিও ভাষ্য থেবলাল ঠাকুৰৰ। পাছে পিষ্টল লৈ বিহাৰৰ শিৱানত থকা ঘৰলৈ যাবলৈ ওলাওঁতেই ৰেল আৰক্ষীৰ জালত পৰিল থেবলাল ঠাকুৰ। মুকক্সাঙৰ পৰা মৰিয়নি জংচন পোৱাৰ বাটত আছে আৰক্ষীৰ 3টা তালাচী চকী, সুতাফলা সীমান্ত নিৰীক্ষণ চকী, নিউ সোণোৱাল তালাচী চকী আৰু মৰিয়নি থানাৰ আৰক্ষীৰ বেহুফালেই। পিষ্টল লৈ কেনেকৈ থেবলাল ঠাকুৰ উপস্থিত হ'ব পাৰিলে ৰেল জংচনত, এই প্ৰশ্নৰ উত্তৰ দিব পাৰিবনে সংশ্লিষ্ট আৰক্ষীয়ে? গণৰাজ্য দিৱসৰ আগদিনা বিহাৰলৈ অবৈধ পিষ্টল সৰবৰাহ কৰিব খুজি নাগালেণ্ড আৰক্ষীৰ জোৱান ধৰা পৰা ঘটনাই জোকাৰি গৈছে অসম আৰু নাগালেণ্ড আৰক্ষী। নকচাৰীৰ পৰা জ্যোতি প্ৰসাদ গগৈৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।